ফ্ৰেণ্ডছ, আজি মই আপোনালোকক মুলাৰ কেনেকুৱা ধৰণে নেমু ৰসৰ সৈতে সালাড বনাব পাৰি তাকে দেখুৱাবলৈ গৈ আছোঁ। যদি কোনোবাই মোৰ ভিডিঅ'টো চাই আছে কিন্তু মুলাৰ কেঁচা টেষ্টটো ভাল নাপায়, গোন্ধটো ভাল নাপায়, তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। কাৰণ ইয়াৰ প্ৰমাণ মই একেবাৰে মুলাৰ কেঁচা যিটো ফ্লেভাৰ এইটো ভাল পোৱা নাছিলোঁ, কিন্তু এই ৰেচিপিটো মই যেতিয়া মোৰ শাহুমায়ে এদিন বনাই খোৱালে তাৰপিছত মই বহুতে ভাল পালোঁ। আৰু যেতিয়া মুলাৰ টাইম আহে, মুলা ওলাই বজাৰত, তেতিয়া মই এই ৰেচিপিটো প্ৰায়ে খাওঁ। গতিকে মোৰ অনুৰোধ আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰি চাব। ইয়াৰ বাবে মই সৰু কোমল মুলা দুটা লৈ লৈছোঁ, ভালদৰে বাকলি গুচাই লৈছোঁ। এমুঠি ধনিয়া মিহিকৈ কাটি লৈছোঁ, এটা পকা জলকীয়া লৈছোঁ, জলকীয়াটো আপুনি বেছিও ল'ব পাৰে। ডাঙৰ পিঁয়াজ এটা মিহিকৈ কুটি লোৱা আৰু নেমুৰ ৰস সৰু চামুচেৰে 2 পৰা 3 চামুচ ল'ব। নিমখটো আপুনি সোৱাদ অনুসৰি ল'ব, মই সৰু চামুচেৰে আধা চামুচ লৈছোঁ। প্ৰথমতে মই মুলা দুটা সালাড বনোৱা ৰুকনিত একেবাৰে যিটো সৰু ছাইড আছে সেই ছাইডেৰে এনেকুৱা ধৰণে ৰুকি ল'ম। এয়া দেখিলে মই দুটা মুলা ভালদৰে ৰুকি লৈছোঁ। ইয়াৰে পিছতে পিঁয়াজখিনি ইয়াতে দি দিছোঁ। কেঁচা জলকীয়া, ধনিয়া গোটেইখিনি বস্তু দি ল'ব। একেবাৰে কম বস্তুৰে বনাইছোঁ, আপুনি যদি বিচাৰে ইয়াতে আদাও অকণমান কাটি দিব পাৰে। নিমখখিনি দি লৈছোঁ আৰু নেমুৰ ৰস চেপি দিছোঁ। যিহেতু ইয়াত জলকীয়া দি দিলোঁ, যদি জলকীয়াটো আপুনি পিছত দিয়ে তেতিয়াহ'লে ভালদৰে হাতেৰে গোটেইখিনি মোহাৰি সানি ল'ব। মই যিহেতু জলকীয়াটো আগতে দি দিলোঁ, গতিকে এতিয়া মই চামুচেৰে সানি লৈছোঁ গোটেইখিনি। একেবাৰে ভালদৰে যাতে নেমুৰ ৰসখিনি গোটেই বস্তুখিনিতে ভালদৰে সোমাই পৰে তাৰ বাবে ভালদৰে মিক্স কৰি ল'ব। এয়া দেখিলে মুলাৰ সালাড কিমান কম সময়ৰ ভিতৰতে তৈয়াৰ হৈ গ'ল। আপুনি ভাত বাঢ়ি থৈও এই সালাডটো বনাব পাৰে। এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। যদি এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক শ্বেয়াৰ কৰিব। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।